নমস্কাৰ, মোৰ নাম ৰাধিকা কাকতি গাঁও হৰিয়ান দাস। মই এশ দিনৰ এম এছ এম উৰ্বিনৰ মধ্য বান্দুৰী উৰ্বিনৰ সমবায় সমিতি লিমিটেড 15 দিনীয়া ডিজাইনৰ প্ৰশিক্ষণ কৰিছিলোঁ। প্ৰশিক্ষণত মই বহুতো শিকিলোঁ। ডিজাইনৰ শিকি প্ৰশিক্ষণ মই কাপোৰৰ পৰা ডিজাইন শিকি বহুতো লাভৱান হ'লোঁ। প্ৰশিক্ষণ কৰি নিজে মই বহুতো কামত আহিছে আৰু এতিয়া মই চৰকাৰক ধন্যবাদ জনাইছোঁ।